আরে সব কি হইছে আপনাদের নজনা কথা আছে নাকি কেনেকে জানো এটা টাকা রাস্তা নিয়ে আসা সিটি দেখো আপনাদের হবো আপনি কতজন লোক কইছে আপনারা ফিল অফিসে আছেন না ফিল ম্যানেজার হেরি আছেন না ক্যামেরাকে মাটি ফি আছে আহি আছে যে তেলটা গুটে তেলটা রিপোর্ট না নিয়ে আমার আমার বিধায়ক ছাড়ে ফোন মারছো জামুগুৰি বিদ্যুৎ উপসংমণ্ডলৰ কাৰ্যালয়ত উত্তপ্ত পৰিস্থিতি আমি এটা কাৰণে আছে আমাৰ সমস্যা সমাধান কৰিব লাগে যেতিয়া বিদ্যুৎ মন্ত্ৰী কৈ আছে যে আমি 24 ঘণ্টাই লাইন দি আছো 24 ঘণ্টা লাইন আছে আমি 2 ঘণ্টা লাইন কথা ভাল আছে থাকে উৎকট গৰমত বিদ্যুতৰ সঘন কৰ্তনৰ লগতে কাৰিকৰী বিজুতি দূৰ কৰাৰ ক্ষেত্ৰত জামুগুৰি বিদ্যুৎ উপসংমণ্ডলৰ বিষয়া কৰ্মচাৰীসকলে দেখুৱা দায়িত্ব জ্ঞানহীন কাম কাজত অতিষ্ঠ হৈ জামুগুৰি হাতৰ 3খনকৈ গাঁৱৰ একাংশ ৰাইজে জামুগুৰি বিদ্যুৎ উপসংমণ্ডলৰ কাৰ্যালয় ঘেৰাও কৰে অঞ্চলটোত সামান্য কাৰিকৰী বিজুতিৰ বাবে ঘণ্টাৰ পিছত ঘণ্টা ধৰি বিদ্যুৎ সেৱা ব্যাহত হৈ থকাত অতিষ্ঠ হৈ পৰে গাঁওবাসী গাঁওবাসীয়ে জামুগুৰি বিদ্যুৎ উপসংমণ্ডলৰ কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰে এম এল এ আহিলেও যোনেই নাহক মই এতিয়া উঠি নাযাওঁ কোনো কাৰো কাম একো কৰিবলৈ নাই মই এতিয়া শুনিতে ক'লে এজন এম এল এ যদি কথা যদি নেমানে অৱশেষত গাঁওবাসীৰ প্ৰতিবাদত হাৰ মানি জামুগুৰি বিদ্যুৎ উপসংমণ্ডলৰ বিষয়াগৰাকীয়ে আৰক্ষীৰ লগতে বিদ্যুৎ বিভাগৰ কৰ্মচাৰীসকলৰ এটা দল লৈ নিশাই ঢেকীয়াগাঁৱত উপস্থিত হৈ বিদ্যুতৰ কাৰিকৰী বিসংগতি দূৰ কৰি বিদ্যুৎ যোগানৰ ব্যৱস্থা কৰি দিবলৈ বাধ্য হয় আরে এম এল এ সাহেব গম পাইছে গোটেই দুনিয়ায় গম পাইছে লাইন নাই দিনটো খেতি কৰি পেলাই মানুহ আমাৰ বিদ্যুৎ বিভাগত যিটো পৰিস্থিতি হ'ল সেইটো যাতে কোনো জেগাত নহয় আমি সেইটোৱে সংবাদ মাধ্যমৰ জৰিয়তে ৰাইজৰ ওচৰত বিনতি জনাইছোঁ যাতে আজি আমাৰ ঢেকেৰি নৰুৱা বালিবৰী বৰিগাঁও এনেকৈ পাঁচখনমান গাঁৱত আমাৰ দিনৰ 11 বজাৰ পৰা এতিয়া এটা ৰাতি 1 বাজিল এতিয়ালৈকে লাইটটো নাই আমি বিভাগীয় যিজন মানুহ সুনীত নাথ বুলি কয় তেখেতৰ নাম তেখেত যিজন ডিউটিত থাকে তেখেতক আমি 11 বজাৰ পৰা দিনৰ 11 বজাৰ পৰা ফোন কৰি নাপালোঁ তেখেতৰ মোবাইল ছুইচ অফ তেখেতক আমি ইমান কণ্টেক্ট কৰিছোঁ নাই তাৰপিছত আমি সন্ধ্যা কমেও 7মান বজাত আমি এতিয়া আমি তাত গৈছিলোঁ বিদ্যুৎ বিভাগৰ অফিচলৈ তাত গৈ পেলাই কণ্ট্ৰল ৰুমত আমি তেখেতৰ কৰ্মচাৰীসকলক জনাইছিলোঁ তেখেতসকলেও সুনীত নাথৰ লগত যোগাযোগ কৰিছে কিন্তু তেখেতে একো ৰেছপঞ্চ দিয়া নাই তাৰপিছত আমি আমাৰ স্থানীয় বিধায়ক পদ্ম হাজৰিকা দেৱলৈ ফোন কৰি গোটেইখিনি কথা ক'লোঁ তেখেতে ক'লে যে তোমালোক যোৱা তেখেতৰ যিহেতু ঘৰ আমাৰ বিদ্যুৎ বিভাগৰ সন্মুখতে সুনীত নাথৰ ঘৰ যিজন আমাৰ ইয়াত লাইটমেন তেখেতক ঘৰত গৈ পেলাই আমি জগাব নোৱাৰিলোঁ তেখেতে এটাই কৈছে যে চাকৰি গ'লেও যাওক তথাপিতো মই এতিয়া উঠি যাবলৈ নাই তাৰপিছত আমি এম এল এ ছাৰে ফোন লগাই দিবলৈ ক'লে এম এল এ ছাৰৰ ওপৰত হতুৱাই ফোন লগাই তেখেতৰ ঘৰলৈ গ'লোঁ তেখেতে কোনো ৰেছপঞ্চ নকৰিলে তেখেত উঠি নাহিলে তাৰপিছত আমি এছ ডি অ'লৈ ফোন কৰিছোঁ এছ ডি অ' কোনো ৰেছপঞ্চ নাই তাৰপিছত এম এল এ ছাৰে যেতিয়া এছ ডি অ'লৈ ফোন কৰিলে তেতিয়া তেখেত এছ ডি অ' আহি আমাৰ বিদ্যুৎ বিভাগৰ কৰ্তৃপক্ষত আহি পেলাই উপস্থিত হ'ল তাৰপিছত আমাৰ লগতে সহযোগ কৰিলে জামুগুৰি থানা প্ৰশাসন আহিল তেখেতসকলে আহি পেলাই আমাৰ গোটেই য'ত মানে লাইটটো বেয়া হৈ আছিলে কমেও দিনৰ 11মান বজাৰ পৰা লাইটটো বেয়া হৈ আছে তেখেতসকলে আমাৰ লগত 12টা বজাৰ পৰা বুলি বিদ্যুৎ বিভাগৰ গোটেই সকলো মানুহ আহি লাইটটো চাই তেখেতসকলে এই অলপ আগত আহি পেলাই আমাৰ লাইটটো ঠিক কৰি দিছে আমাৰ এতিয়া প্ৰশ্ন এটাই তেখেতসকলে ইমান সময় কি কৰি আছিলে আমি যে যোৱা আমাৰ ৰাইজৰ মানুহ যোৱাৰ পিছতহে তেখেতসকলে যে এতিয়া সাৰ পাইছে তেখেতে এই দিনৰ 11 বজাৰ পৰা কি কৰি আছিলে আমি যোৱাৰ পিছতহে যে তেখেতসকলৰ মানুহ আহি পেলাই এছ ডি অ'য়ে মানুহ পঠিয়াই দিব পাৰিলে ইমান সময় কি কৰি আছিলে এতিয়া খেতি পথাৰৰ দিনত লাইটটো নাই কিন্তু ৰাতিৰ শুভ সময়কণটো চবেই সকলোৱেতো শান্তিৰে শুব বিচাৰে গোটেই আমাৰ ৰাইজ গৈছে আজি ঢেকেৰি বালিবৰী নৰুৱা বৰিগাঁও বিদ্যুৎ বিভাগে কি কয় যে 24 ঘণ্টা বিজুলি দিম এতিয়া কি হৈ আছে অসমত মানে এতিয়া বিল নিদিলে আকৌ বিল যেতিয়া নিদিম তেতিয়া লাইট কাটি দিবহি বিল নিদিলে আহি পেলাই সেয়া কৰিব গাঁৱত কিবা এখন পাতক আমাৰ এতিয়া সুনীত নাথৰ কথা কৈছোঁ গাঁৱত যদি আমি ফাংচন এখন পাতোঁ তেখেত আহি পাই যায় পইচা নিবলৈ যে লাইট আপোনালোকে বেছিকৈ লৈছে বিয়া বাৰু এখন হ'লে সুনীত নাথ আহি পাই যায় কিন্তু লাইটটো যে নাথাকিলে তেখেত কিয় নাহে ব্যুৰো ৰিপৰ্ট ইষ্ট মজক অসম ইষ্ট মজক অসমক লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব লগতে ন'টিফিকেশ্যনৰ বাবে বেল আইকনটো ক্লিক কৰিব